হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ এইটো ভিডিঅ' আপোনালোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। যদি আপোনালোকে চৰকাৰী টয়লেটৰ অনলাইন এপ্লাই কৰিছিল আৰু আপোনালোকে কিস্তিসমূহ এতিয়াও পোৱা নাই, তেন্তে আপোনালোকে কৰিব লাগিব IHSL ভেৰিফিকেশ্যন। আৰু আপোনালোকে IHSL ভেৰিফিকেশ্যনটো আপোনালোকে অফলাইন কৰিব লাগিব। তাৰ বাবে এটা আপোনালোকে ফৰ্ম ল'ব লাগিব। ফৰ্মটো ক'ৰ পৰা ল'ব আৰু কেনেকৈ এপ্লাই কৰিব সকলো ইনফৰ্মেশ্যন লগত আজিৰ এই ভিডিঅ'টো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। প্ৰথমে আপোনালোকে এই ফৰ্মটো ফিল আপ কৰিব লাগিব। ফিল কৰি আপোনালোকে আপোনালোকৰ পঞ্চায়ত বা প্ৰেচিডেণ্টৰ তাত জমা দিব লাগিব। প্ৰথমে আমি চাওঁ কেনেকৈ আপোনালোকে এপ্লাই কৰিব। প্ৰথমে আপোনালোকে চাব পাইছে যে বেনিফিচিয়াৰী পাৰ্টিকুলাৰ্ছ ফৰ ইণ্ডিভিজুৱেল হাউচ হল্ড লেটিন IHSL স্কিম আণ্ডাৰ স্বচ্ছ ভাৰত মিছন। আপোনালোকে গমে পাইছে যে এইটো স্বচ্ছ ভাৰত মিছনৰ ফৰ্ম হয়। তাৰপিছত প্ৰথমে আপোনালোকে এপ্লাই কৰাৰ সময়ত যাৰ নাম মানে যাৰ ভেৰিফিকেশ্যন কৰিব খোজে তাৰ নামটোৱেই ইয়াত দি দিব, নেম অফ এপ্লিকেশ্যন। তাৰপিছত তেওঁৰ জেণ্ডাৰ ফিমেল মেল যি হয় এইটো দি দিব। তাৰপিছত আপোনাৰ নামটো যদি হাউচ ৱাইফে কৰে তেন্তে হাজবেণ্ডৰ নামটো ইয়াত দি দিব আৰু এপ্লাই কৰাৰ সময়ত যি মোবাইলটো দিছিলে এই মোবাইল নম্বৰটো ইয়াত ফিল কৰি দিব আৰু ইমেইল আইডিটো আপোনালোকে দিলেও চলিব, নিদিলেও একো নাই, অপশ্যনেল হয়। তাৰপিছত আপোনাৰ ৰেচিডেঞ্চি এড্ৰেছ, আপোনাৰ এড্ৰেছটো ইয়াত ফিল কৰি দিব। তাৰপিছত ষ্টেটাছ অফ এক্সিষ্টিং টয়লেট, যদি আপোনালোকে আগত টয়লেট পাইছে তেতিয়াহ'লে আপোনালোকে ইয়াত ইয়েছ দিব, যদি পোৱা নাই ন দিব। তাৰপিছত আপোনালোকে চাব পাইছে আধাৰ লিংক ট্ৰেন্সফাৰ অফ ইনচেণ্টিভ ইয়েছ ন অপশ্যনেল, মানে আপোনালোকে ইয়াত আধাৰ নম্বৰ যদি আছে ইয়েছ কৰিব, যদি নাই ন কৰি দিব। আপোনালোকে এইটো অপশ্যনেল নিদিলেও চলিব। আপোনাৰ আধাৰ নম্বৰ চাব পাইছে যদি ইয়াত ইয়েছ কৰে তেন্তে আপোনালোকে আধাৰ নম্বৰটো ইয়াত দি দিব, যদি নকৰে তেন্তে নিদিলেও চলিব। আপোনালোকে অপশ্যনেল চাব পাইছে। তাৰপিছত আপোনালোকে 10 নম্বৰ অপশ্যনটো চাব পাইছে বেংক একাউণ্ট ডিটেইল, নেম অফ বেংক, আপোনাৰ বেংকৰ নামটো দি দিব, আপোনাৰ বেংক চিটি মানে আপোনাৰ বেংকটো কোনখন জেগাত আছে, বেংক জেগাখনৰ নাম লিখি দিব। তাৰপিছত আপোনাৰ বেংক ব্ৰাঞ্চ নেম, আপোনাৰ ব্ৰাঞ্চখনৰ কোনখন ব্ৰাঞ্চত খুলিছে সেই ব্ৰাঞ্চখনৰ নাম লিখি দিব। তাৰপিছত আপোনাৰ IFSC ক'ডটো ইয়াত ফিল কৰি দিব। তাৰপিছত আপোনাৰ একাউণ্ট নম্বৰটো ইয়াত লিখি দিব। তাৰপিছত আপোনাৰ কনফাৰ্ম কৰি দিব মানে আপোনাৰ আকৌ কনফাৰ্ম একাউণ্ট নম্বৰ, একাউণ্ট নম্বৰটো পুনৰ আকৌ ইয়াত লিখি দিব। তাৰপিছত আপোনাৰ চাব হৈছে পাছবুক ফাৰ্ষ্ট পেজ স্কেন কপি, মানে আপোনাৰ পাছবুকৰ ফাৰ্ষ্ট পেজটো আপোনালোকে স্কেন কৰি মানে এই ফৰ্মৰ লগত আপোনালোকে জমা দিব লাগিব। তাৰপিছত আপোনালোকে চাব হৈছে 11 নম্বৰ অপশ্যনটো ফটোগ্ৰাফ অফ এপ্লিকেশ্যন, মানে যোনজনে এপ্লাই কৰিছে তাৰ 2 কপি ফটো দিব লাগিব। তাৰপিছত আপোনালোকে 12 নম্বৰ অপশ্যনটো চাব পাইছে ডু ইউ ৱেণ্ট টু এবল ব্ৰক কনষ্ট্ৰাকশ্যন অফ টয়লেটছ বাই দ্য ULB থ্ৰট কণ্টেক্টৰ ছেল্ফ হেল্প গ্ৰুপছ ইজ এভেইলেবল ইয়েছ ন, যদি আপোনালোকে টয়লেটখন নিজে বনাব খোজে তেন্তে আপোনালোকে ন দিব, যদি কণ্টেক্টৰ বা মিস্ত্ৰীৰ জৰিয়তে বনাব খোজে তেন্তে আপোনালোকে ইয়েছ কৰিব। আপোনালোকে আশা কৰিছোঁ বুজি পাইছে। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে। যদি বুজি পোৱাত কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰিব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু আপোনালোকে ফৰ্মখন ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে আপোনালোকে সেই লিংকত ক্লিক কৰি এই ফৰ্মখন পাই যাব। তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।